অলপ পহৰ অলপ আন্ধা মাজে মাজে কুকুৰাৰ দাঁত বৰ সপোন খেতিখনক লৈ ৰাতি নৌপাওঁতে গাঁৱৰ সেউজী হৰেণ খুঁটে মূৰত গামচাখন মাৰি কান্ধত নাঙালখন হাতত হাওলাহাল লৈ পাত্ৰক গৈছে এইবাৰ খুঁটে খেতিখনক লৈ বৰ সপোন দেখিছে বুকুত মেখেলাখন মেথেনি মাৰি তামোলেদি উজ্জুৰি ৰঙা হৈ থকা পমিলি পেহীয়চে হাতত জাকে এখন লৈ মাছ মাৰিব সাজু সেই চাচোন ৰমেনকাৰ জীয়েক আজিকালি তাই টাউনত থকা কথা তাত বোলে কিবা কাম কৰে আগতে তাইও খুব পাত্ৰক গৈছিল খেতিৰ সময় আহিলি যি তাইক গাঁৱৰ গোটেই আপাকতাই যোগ কলি চাচোন কলি মইনা আহিছিল আকৰিজনী একো বুজিয়ে নাপায় তাই বৰ কলা আছিল গোটেই দিনটো পাত্ৰত থাকি আৰু বেছি কলা হয় তাইৰ খুব খং উঠা আছিল খঙত যি মুখখন তাইৰ বৰ থৌগা লাগে মাজে মাজে বৰ জমা আছিল আজি কিবা এগলা কথা ভাবলি বুকুখন চিৰিংকে উঠে ৰমেন দাইদেৰ যে ডাঙৰ আপিটো আজি গাভৰু আজিকালি তাই যে নদীত গা ধুব নাজু হ'ল তাই যি যুগক বৰ ভয় কৰে মাজে মাজে তাই পাত্ৰক চাহ দিব যায় হৰেণ খুঁটে বৰ চিন্তাও খেতিখনক লৈ আমি যে গাঁৱৰ তাতে বিচাৰি পাওঁ সোণৰ চেকুৰা প্ৰতি টপাল খামৰ গন্ধতে যে শ্যামল পাথাৰ খেনৰ গন্ধ আমি যি অসমীয়া ধন্যবাদ।